भवानी, ओ भवानी, भवानी, कुन्नू, ओ आपुनी, बहुत। बोही बोले मौह है ना, भवानिंग मटो। एक हेड घरों नाइन न होए? बोले कुछ? ऑफिस लोए? असा के कुछ तू? निशा को क्यों कोम? न होए, माने मुझे खौंग उठिया से बुझे ने, अभी से लो कठपुर न कों, किंतु नुकुआ के जन ठगियो पड़ी। মানুহৰ সহ্যৰ এটা সীমা নাথাকে জানো আমাৰ এখেতে কি কৰিলে তেখেতে কৰা নাই কৰিছে ভাইটিয়ে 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 কি কৰিলে বহক কৈ আছো আপুনি একো নকলে যে কি কম বেলেগ একো কব নালাগে মোক মাত্ৰ এটা কথাই কওক মই ঘৰত নাথাকিলে আপোনালোক অহাতটো একো প্ৰবলেম নাই আছে নেকি মই সেইবিলাক কথা ভবা নাই অকল ময়ে নহয় ঘৰৰ বাকী মানুহবোৰ তেনেকুৱা একো ভবা নাই মাত্র মায়েহে দেউতার অসুখটো লৈ বেছি টেনশন লৈ আছে তেনেহলে আপুনি আপোনাৰ মাৰ লগত কথাটো আলোচনা কৰি মোক জনাওক যদি তেতিয়াও তেখেতে মানি নলয় বেলেগ কি কৰিব পাৰি ভাবি চাবলৈ সময় পালে ভাল হয় কাৰণ মোৰ হাতত সময় একেবাৰেই কম আঠমঙলাৰ সময় পাৰ হৈ যাবলৈও বেছি দিন নাই সময়ৰ কাম সময়ত হৈ গলে সকলোৱে শান্তি পায় ঠিক আছে মই ঘৰত কথাটো আলোচনা কৰি তোমাক জনাম এতিয়া গৈ থাকো তেনেহলে অঁ যাওক তুমি বোলা মোৰ লগত নাই নাই নালাগে আপুনি যাওক তোমাক এনেকৈ অকলে থৈ যাবলৈ বেয়া লাগিব নহয় বোলা ঠিক আছে বলক বোলা বৌ আপোনাক কথা এটা সুধিম বুলি ভাবিছিলোঁ পাৰিমনে সোধা কথাটো সঁচা হয় নহয় মই নাজানো ইকানে সিকানে শুনি আছোঁ মই ভাবিলোঁ বেলেগক সোধাতকৈ মই নিজে গৈ আপোনাক সুধি কথাটো জানি লওঁ বুলি কোৱাচোন কি কথা মানে আপোনাক বোলে আপোনাৰ মাকক ঘৰৰ লগত সম্পৰ্ক ৰাখিবলৈ বৰমাহঁতে মানা কৰিছে মানে মধু বুজিলোঁ তাৰমানে হয় আৰু মানা কৰা কাৰণটো বোলে আপোনাৰ ভনীয়েক মোৰো একেই দশা বুজিলে মোৰ বাইদেউ এজনী আছিলে বুলি আপোনাক কোৱা নাছিলোঁ জানো অঁ তাইকো মানুহে আপোনাৰ ভনীয়েকৰ দৰে ভাবে আচল কথাটো কি আমিও নাজানো আন মানুহেও নাজানে কিন্তু এটা কথা সঁচা তাই যে দুখন ঘৰৰ পৰা আহি এতিয়া ঘৰতে আছে মানে প্ৰথম বিয়া হোৱা ছমাহৰ পিছত ভিন্দ ঢুকাল তাই কাৰণে ঢুকাল নে মানুহজনেই বেমাৰী আছিল গম নাপাওঁ এবাৰ কিন্তু কোনোৱে একো কোৱা নাছিল powered by roop mantra ayurvedic cream taki face rahe bright or skin bhi rahe tight sahajyog korile bhoy na khaba etia tiger ahibo india hoy poril idea 4g hook look look idea 4g india r homan brihot network aru